Rajot Etia, Boyankor Harot Britti Paisa Cyber Operator Honka. Hujukpale Cyber Operatia Horbosmonto Koribo Aponak. Hamano, Herfer Hole, Nimikot and Muahabo upon our house of Yanton. He Etia and a operator Peru de Projon Matu, Hojanquar. Rajot Britti Paisa Cyber Operat. Facebook, WhatsApp or Zoriotu. Operatia Lutibo Pareapuna. সকলকে সজাগ হওয়ার আহ্বান আরক্ষী আয়ুক্ত দিগন্ত বৰাৰ বৰ্ধিত চাইবাৰ অপৰাধক লৈ চিন্তিত অসম আৰক্ষী শেহতীয়াকৈ অসমৰ বচা বচা ব্যক্তিক টার্গেট হিচাপে লৈছে চাইবাৰ অপৰাধীয়ে আৰু সেয়ে ছচিয়েল মিডিয়াৰ জৰিয়তে কোনোবাই ধন বিচাৰিলে তথ্য প্ৰমাণ নোহোৱাকৈ ধন নিদিবলৈ আহ্বান জনালে মহানগৰ আৰক্ষী আয়ুক্তই চাইবাৰ অপৰাধীয়ে মূৰৰ কামুৰণি সৃষ্টি কৰিছে আৰু বিভিন্ন তরিকা লগায় সাইবার অপরাধীয়ে জাল পেলাইছে সুযোগ পালে সর্বশ্রান্ত করেছে বহুজন শেহতীয়াকৈ সাইবার অপরাধীয়ে টার্গেট হিসাবে লৈছে অসমৰ একাংশ পরিচিত ব্যক্তিক এনে সাইবার অপরাধীর বিরুদ্ধে সকলকে সজাগ হওয়ার আহ্বান জানাইছে আরক্ষী আয়ুক্ত আইপিএস দিগন্ত বৰাই আৰক্ষী আয়ুক্তগৰাকীয়ে ৰাইজক সাৱধান কৰি কয় যে ফেচবুক অথবা হোৱাটছএপৰ জৰিয়তে এতিয়া সহজে যিকোনো লোকক টার্গেট কৰে চাইবাৰ অপৰাধীয়ে চিনাকি ব্যক্তিৰ নামত ফেক একাউণ্টৰ জৰিয়তে ধন বিচাৰি মেছেজ দিয়ে অপৰাধীয়ে গতিকে এনে মেছেজৰ কোনো তথ্য প্ৰমাণ নোহোৱাকৈ ধন নিদিব অনুৰূপ ধৰণে চাইবাৰ অপৰাধীয়ে চিনাকি লোকৰ ফটো ব্যৱহাৰেৰে হোৱাটছএপৰ জৰিয়তেও ধন বিচাৰে এনে পৰিস্থিতিত তেওঁ কয় যে ৰাজ্যত বাঢ়িছে চাইবাৰ অপৰাধী গতিকে সকলো সাবধান হব এনে অপরাধীৰ বিৰুদ্ধে অধিক সজাগতাই হে ৰোধ কৰিব পাৰিব চাইবাৰ ক্ৰাইম ভাস্কৰ জ্যোতি হাজৰিকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হঠাৎ বাতিল জুবিন